দৰ্শকে দেখি আছে এতিয়া প্ৰথম উদ্বোধনী যিখন খেল ওপেনিং খেল আৰু ওপেনিং সেরিমনি সেইখনৰ কাৰণে মানুহ সোমাই আছে ষ্টেডিয়ামৰ ভিতৰত অকল যে কাটাৰ আৰু ইকুয়েটৰ খেলা আছে তেনেকুৱা নহয় গোটেই ৱৰ্ল্ডৰ সকলো টীমৰ মানুহ আছে ইণ্ডিয়াৰ মানুহ আছে ইউএছৰ মানুহ আছে কেমেৰুনৰ মানুহ আছে বেলেগ বেলেগ দেশৰ মানুহ আছে এইফালে সোমাই আছে আৰু কাটাৰত এই ফুটবল জ'ৰ আৰম্ভ হৈছে আপোনাৰ আৰু এমাহ ধৰি এই ফুটবল জ'ৰ চলি থাকিব আপোনালোকে দেখি আছে এখন প্ৰথমখন খেলহে আৰম্ভ দেখিছে জোশ একেবাৰে এয়া হ'ল ফুটবলৰ পাগলপন্থী ফুটবলৰ পাগলপন্থী ইয়াকে কয় নাই মানে এইটো জাষ্ট এটা সৰু ইয়াত চাই বেলেগ বেলেগ পাগলপন্থী আপোনালোকে দেখা পাব কেমেৰুন আফ্ৰিকা আফ্ৰিকা ইয়েছ কাম টু কেমেৰুন ইয়েছ প্লে প্লে প্লিজ কাতার আহিছে কাতার এয়া দেখিছে মানুহ সোমাইছে পুরা কাতারের কারণে প্রথম এক্সপিরিয়েন্স হব আর মিডিয়া অল ওভার দ্য ওয়ার্ল্ড মিডিয়া আহিছে এইবিলাক মিডিয়া চ্যানেল বহুত মিডিয়া চ্যানেল আহিছে আমার ইন্ডিয়ার মিডিয়া চ্যানেল মই এতিয়ালৈকে পোৱা নাই মই বিচাৰি আছো জি নিউজ এবিপি নিউজ আজতক এইবিলাক বিচাৰি আছো পোৱা নাই বহুত